আমি আমাৰ সদৌ অসম প্ৰগতিশীল নাৰী সন্থাৰ ফুলগুৰি আঞ্চলিক কমিটিৰ উদ্যোগত যোৱা 10 আগষ্টত ফুলগুৰি এগৰাকী কিশোৰী 13 বছৰীয়া কিশোৰীক শান্তনু শইকীয়া নামৰ এজন লম্পতে ধৰ্ষণ কৰিছিলে আৰু ধৰ্ষণকাৰী আমি আজি এই প্ৰগতিশীল নাৰী সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা অৱস্থান ধৰ্মঘট কাৰ্যসূচীয়ে তে এটা কথা বিচাৰিছে যে ধৰ্ষণকাৰীৰ চৰম শাস্তি হ'ব লাগে কাৰণ কথা হ'ল যোৱা সময়ছোৱাত আমি দেখিছো যে জিবোৰ আইন প্ৰণয়ন হৈছে প্ৰকৃতাৰ্থত মহিলাসকলৰ কাৰণে সেই আইনবিলাক হোৱা নাই তে গৰুৰ কাৰণে সুৰক্ষা আইন প্ৰণয়ন হৈছে কিন্তু মহিলাৰ কাৰণে নাই এটোৱে হৈছে দুৰ্ভাগ্যজনক কথা তে কথা হ'ল যোৱা সিদিনাখন যোৱা 22 এপ্ৰিলত সুমিলা ৰংহাংপি ৰহাৰ এজনী কণমানি ছোৱালীক ধৰ্ষণ কৰি হত্যা কৰিছিলে সেই ঘটনাৰ শেষ নহওঁতেই আকৌ পুনৰ এই কণমানিজনীক ধৰ্ষণ কৰা হ'ল গতিকে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা একোৱে হ'ব নোৱাৰে গতিকে এই ক্ষেত্ৰত আমি তীব্ৰ গৰিহণা দিছোঁ আৰু লগতে আমি কথা হৈছে যে অপৰাধীক গ্ৰেপ্তাৰ কৰিছে কাইলৈ এজন চোৰ বুলি বিনা কাৰণতো কোনোবা এজন অপৰাধীক এৰেষ্ট কৰিব পাৰে এৰেষ্ট কৰাটোত আপত্তি নাই কিন্তু কথাটো হৈছে যে সেই অপৰাধীটোৰ চৰম শাস্তি হ'বনে নহয় সেইটোহে এটা ডাঙৰ প্ৰশ্ন হৈছে গতিকে সেই চৰম শাস্তিটো আমি বিচাৰিছোঁ কাৰণ সুপ্ৰিম কোৰ্টৰ ৰায়মতে যিটো আইনমতে যিটো হয় যে নাবালিকাক ধৰ্ষণ কৰিলে অপৰাধীৰ চৰম শাস্তি হিচাপে ফাঁচি হয় তে আজি সেই আমি ক'ব বিচাৰিছোঁ যে চৰম শাস্তিটো দিব লাগে কাৰণ আমাৰ আমি আইনৰ ওচৰত আমি আইন সম্পৰ্কে এটা কথা আমাৰ ধাৰণা হৈছে যে যোৱা নগাঁও জিলাতে অসমৰ বুকুত নগাঁও জিলাতে দুটাকৈ ঘটনা ফাঁচীৰ ঘোষণা হৈছিল এটা হৈছে যমুনাপুকৰ ঘটনা এটা হৈছে বটদ্ৰৱাৰ ঘটনা কিন্তু সেই অপৰাধী আজিলৈকে ফাঁচী নহ'ল গতিকে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা হ'ব নোৱাৰে আৰু এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছোঁ আজি প্ৰতিবাদ অৱস্থান ধৰ্মঘটি ঘট কাৰ্যসূচীৰ জৰিয়তে আমি প্ৰশাসনৰ ওচৰলৈ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যাতে সেই অপৰাধীৰ কঠোৰ শাস্তি হ'বৰ কাৰণে চৰম শাস্তি হ'বৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা যি ধৰণে আইনী প্ৰক্ৰিয়া আছে সেই সকলো আইনী প্ৰক্ৰিয়া কৰিব লাগে বুলি আমি আজি কাৰ্যসূচীৰ জৰিয়তে আমি ক'ব বিচাৰিছোঁ ফুলগুৰি এগৰাকী কিশোৰীক 13 বছৰীয়া কিশোৰীক শান্তনু শইকীয়া নামৰ এজন অপৰাধী ধৰ্ষণকাৰীয়ে ধৰ্ষণ কৰিছিলে যোৱা 10 আগষ্টত গতিকে এই ঘটনাৰ প্ৰতিবাদ হিচাপে যে অপৰাধীক ইতিমধ্যে অপৰাধী এৰেষ্ট হৈছে গ্ৰেপ্তাৰ হৈছে কিন্তু কথাটো হৈছে গ্ৰেপ্তাৰ হোৱাতে ডাঙৰ কথা নহয় অপৰাধীৰ চৰম শাস্তি হ'ব লাগে আমি সেইটো বিচাৰিছোঁ কাৰণ যোৱা 22 এপ্ৰিলত সুমিলা ৰংহাংপি নামৰ এগৰাকী কণমানি শিশু কিশোৰীক যি ধৰণে হত্যা কৰা হ'ল আজি সেই তাৰ দুমাহৰ পিছতে আকৌ পুনৰ এনে এটা ঘটনা সংঘটিত হ'ল গতিকে এই ক্ষেত্ৰত আমি সদৌ অসম প্ৰগতিশীল নাৰী সন্থাই এইটো তীব্ৰ আমি বিৰোধিতা কৰিছোঁ আৰু এই প্ৰতিবাদ কাৰ্যসূচী আজি আমি ফুলগুৰি আঞ্চলিক প্ৰগতিশীল নাৰী সন্থাৰ ফুলগুৰি আঞ্চলিক কমিটিৰ উদ্যোগত আজি যি প্ৰতিবাদ কাৰ্যসূচী হৈছে ধৰ্মঘট কাৰ্যসূচী হৈছে এই কাৰ্যসূচীৰ জৰিয়তে আমি প্ৰশাসনৰ ওচৰত এটা বাৰ্তা আমি ক'ব বিচাৰিছোঁ যে এই প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে এই ঘটনাই শেষ ঘটনা হওক ইয়াৰ পিছত আৰু কোনো ঘটনা সংঘটিত নহওক ইয়াৰ বাবে আইনে যি প্ৰক্ৰিয়া ল'ব লাগে আইনে যি প্ৰক্ৰিয়া ল'ব লাগে সেই প্ৰক্ৰিয়াৰে গ্ৰহণ কৰিব লাগে আৰু অপৰাধী যাতে চৰম শাস্তি হয় অপৰাধী কোনো কাৰণতে যাতে ওলাই আহিব নোৱাৰে তাৰ কাৰণে এটা ভূমিকা ল'ব লাগে বুলি প্ৰশাসনৰ ওচৰত আজি ইয়াৰ জৰিয়তে আমি বাৰ্তা প্ৰেৰণ কৰি আমি ক'ব বিচাৰিছোঁ।